বাজপেয়ী ভবন এতিয়া দুর্নীতির শপিং মললে পর্যবেক্ষিত হয়েছে সকলে জানে। বিজেপির নেতা, আরএসএসর নেতা সকলে কেনেকে টাকা পয়সা সংগ্রহ করে চাকরি দিব পারে সেটাই দিনটো তেওঁলোকৰ লক্ষ্য। জাপে জাপে এডমিট কার্ড ওলাইছে, জাপে জাপে ওএমআরসিট ওলাইছে, বয়স বেশি হওয়া মানুহক মুখ্যমন্ত্রীর নিজা সমষ্টিতে বয়স বেশি হওয়া মানুষের চাকরি পায়। পাঁচজন মানুষের নামও কলো, আৰু মানুহৰ নাম লিষ্ট তৈয়াৰ হৈ আছে, মুখ্যমন্ত্রী এখাৰো মুখৰ মাত নাই। মুখ্যমন্ত্রী নিজৰ সমষ্টিত পাঁচগৰাকী মানুহৰ নাম তথ্য প্ৰকাশ কৰাৰ পিছত আমি ভাবিছিলোঁ যে মুখ্যমন্ত্রীৰ গা লৰিব, মুখৰ পৰা কিবা ক'ব। সাধাৰণতে এনেকে মিডিয়া হাউচৰ বুমবোৰ দেখিলে ৰব নোৱাৰ মুখ্যমন্ত্রীয়ে এই বিষয়টো কোৱাৰ পিছতো একো বক্তব্য কিয় নাই, এইটোৱে আশ্চর্যজনক কথা। এনে সাধাৰণতে মুখ্যমন্ত্রীয়ে সকলো কথাতে বক্তব্য নাৰাখে। আমাৰ নতুন যিগৰাকী মুখ্যমন্ত্রী বুম দেখিলে ৰব নোৱাৰে, বিহু আহিলে নাচনীয়ে যেনেকে গা হাতখন আঠখন কৰে বুম দেখিলে মুখ্যমন্ত্রীয়ে ৰবই নোৱাৰে যিকোনো কথা বতৰা কয়। গতিকে আজি এটা ছিৰিয়াছ বিষয়, জাতীয় বিষয়, আমাৰ নিবনুৱা ছাত্র ছাত্রীসকল, ইয়াত যিসকল মেধা ঘৰত নিজৰ অতি কষ্টৰে পঢ়া শুনা ছাত্র ছাত্রী, বিজনী কলেজেই হওক, বেলেগ বি এইচ কলেজেই হওক, তেওঁলোকে কষ্ট কৰি আহে, গাঁৱৰ পৰা আহে, কোনোবাই নিজৰ মাটি বন্ধকত দিয়ে, আগতে গৰু বিক্ৰী কৰিব পাৰোঁতে গৰু বিক্ৰী কৰি আহিছিল, আমাৰ গাঁওবোৰতো তেনেকুৱা হৈছিল। সেই যে কষ্ট কৰি পঢ়া ল'ৰা ছোৱালীবোৰক অন্যায় কৰি মুখ্যমন্ত্ৰীৰ ঘৰৰ মানুহ, তেওঁলোকৰ বিজেপি দলৰ অঙহী বঙহী ভাই ভতিজা পেহীয়েক মাহীয়েকৰ পুতেক দদায়েক মোমায়েকৰ পুতেকক যে চাকৰি বাকৰি দিছে, বিজেপিৰ পঞ্চায়তৰ সভাপতিৰ ড্ৰাইভাৰৰ ঘৰৰ পুতেকেও যে চাকৰি পাইছে কেৱল মাত্ৰ বিজেপি কৰাৰ সুবাদত, ইয়াৰ কিন্তু বিচাৰ হ'ব লাগিব। এই কথা ৰাইজে মানি লোৱা উচিত নহয়, এই অন্যায়ৰ উত্তৰ দিব লাগে। আৰু বিশেষকৈ নিবনুৱা যুৱক যুৱতীসকলৰ পেটত যিটো লাঠ মাৰিছে এইখন চৰকাৰে, ইয়াৰ কিন্তু উচিত প্ৰত্যুত্তৰ দিয়াটো অত্যন্ত প্ৰয়োজন। চক, মুখ্যমন্ত্ৰীৰ কথাটো কৈ লাভেই নাই, বহুবলকী মুখ্যমন্ত্ৰী, যি মন যায় তাকে কয়। কংগ্ৰেছত কওঁতে, কংগ্ৰেছত থাকোঁতে কি বুলি কৈছিলে, গুজৰাটত কৈছিলে যে ডাঙৰ ডাঙৰ পানীৰ পাইপৰ মাজেৰে হেনো মুছলমানৰ তেজ বয়, দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক কোনোবাই লগ পালে ৰিক্সাৱালা ঠেলা ওলাই চৰিয়াব, এইবোৰ কথা কোৱা নাছিলে জানো। গতিকে তেওঁৰ কথাৰ কি অৰ্থ আছে? আজি বিজেপিত আছে, যোৱাকালিলৈকে কংগ্ৰেছত আছিলে, কাইলৈ এ আই ডি এফলৈ যাব, পৰহিলৈ এ জি পিলৈ যাব, তাৰপিছত আৰু জেগা নাপালে অসম জাতীয় পৰিষদলৈ আহিব। গতিকে তেওঁৰ কথাৰ কোনো কথা নাই, তেওঁ এটা তৰ্ক প্ৰতিযোগিতাৰ এগৰাকী তাৰ্কিকৰ নিচিনা, সপক্ষে কবল দিলে সপক্ষে কয়, বিপক্ষে দিবলৈ ক'লে বিপক্ষে কয়, কাৰণ তেওঁ অতবোৰ দুৰ্নীতি যে কৰিলে এইবোৰ সুৰক্ষিত কৰিবলৈ নহয়, জেল যোৱাৰ পৰা ৰক্ষা পাবলৈ বিজেপিয়ে বিচৰা ধৰণে বিজেপিয়ে কৈছে। কাইলৈ পৰহিলৈ দিল্লীত বিজেপি যেতিয়া চৰকাৰ যাব, তেতিয়া এ জি পিলৈ যাবলৈ তেওঁ গোটেই ৰাস্তা বনাই ৰাখিছে, পকী ৰাস্তা, গোটেই এইবোৰ চলি থাকিব। কিন্তু অসমৰ মানুহৰ ভৱিষ্যত, আমাৰ সমাজ, আমাৰ ছাত্ৰ ছাত্ৰী যুৱক যুৱতী, সাধাৰণ জনতাৰ ভৱিষ্যত কি, ৰাজনীতিয়ে তাৰ উত্তৰ কেনেকৈ দিব, এইটোহে মৌলিক কথা। গতিকে কোনোবা এগৰাকী ব্যক্তিৰ পিছে পিছে জনতা নাযাব, নাচি বাগি ভোট দিছিল 21ত আৰু 16ত, আজি অৱস্থা মানুহে পাই গৈছে। গতিকে নাচি বাগি ভুল নকৰিবৰ কাৰণে, সিদ্ধান্ত ভুল নকৰিবৰ কাৰণে আহ্বান জনাইছোঁ। সময় আহি পৰিছে, আমাৰ জাতিটো থাকিব লাগিব, সমাজ থাকিব লাগিব, ৰাজ্য থাকিব লাগিব, ৰাষ্ট্ৰ ভাল হৈ থাকিব লাগিব। এখন হাজাৰ হাজাৰ বছৰ পুৰণি এখন দেশ, বিভিন্ন মনীষীয়ে ত্যাগ কৰাৰ ফলত তেওঁলোকে দি থৈ যোৱা তেওঁলোকৰ জ্ঞানৰ মণি মুকুতাই সমাজখনক, দেশক, ভাৰতক এটা একক আৰু অনন্য ৰূপ দিছে। গতিকে ইয়াক ধ্বংস কৰাৰ কাৰো অধিকাৰ নাই, ভাৰতবৰ্ষৰ গণতান্ত্ৰিক ঐতিহ্যক নিঃশেষ কৰাৰ অধিকাৰ কাৰো নাই। এই ঐতিহ্য, ভাৰতবৰ্ষৰ গণতান্ত্ৰিক যিবোৰ স্বতন্ত্ৰ অনুষ্ঠান, এইবোৰ সুৰক্ষিত কৰাৰ দায়িত্ব আমাৰ সকলোৰে আছে। গতিকে আহ্বান জনাইছোঁ যাতে ৰাইজ বিভ্ৰান্ত নহয়, মিছা কথা চল চাতৰিত যাতে কোনেও মানে পৰিচিত প্ৰলোভিত হৈ ভুল সিদ্ধান্ত নলয়।